নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক মিথুন ৰাশিৰ লোকসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ ক বা দ্বিতীয় ছ বা ঘৰে আৰম্ভ হয় তেওঁলোকৰ হৈছে মিথুন ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেলেগটো চি অলপ হ'ব এই ভিডিঅ'টো মই গোটেইকেইটা পইণ্টে কভাৰ কৰিম স্বাস্থ্য টকা পইচাৰ ক্ষেত্ৰত ইনকামৰ ক্ষেত্ৰত ধনৰ ক্ষেত্ৰত লগতে কৰ্মস্থানৰ ক্ষেত্ৰত ভাগ্যৰ ক্ষেত্ৰত বা ধৰ্মৰ ক্ষেত্ৰতে কেনেকুৱা হ'ব প্ৰেম বা বিবাহৰ ক্ষেত্ৰত শিক্ষা দীক্ষাৰ ক্ষেত্ৰত এই সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম প্ৰথমতে স্বাস্থ্যৰ ক্ষেত্ৰত কবলৈ গ'লে বৰ্তমান দেখিবলৈ পাইছে যে বুধ গ্ৰহটো ইয়াতে আপোনালোকৰ অষ্টম ঘৰত আছে অষ্টম ঘৰত যদিও মিত্ৰ ৰাশিষ্ট হৈ মিত্ৰৰ লগতে বহি আছে তথাপিও বৰ্তমান সময়ছোৱাত বুধৰ স্থিতি ছয় মাৰ্চ তাৰিখলৈকে ইয়াতে যিহেতু থাকিব চ' এইখিনি সময়ছোৱাত মানে ছয় মাৰ্চ তাৰিখলৈকে বৰ এটা ভাল নহয় আপোনালোকৰ দেহাৰ ক্ষেত্ৰত কিছুমান হ'লেও সৰু সুৰা বেমাৰে দেখা দি থাকিব কিন্তু ছয় মাৰ্চৰ পৰা পিছৰ সময়ছোৱা তাৰমানে ছয় মাৰ্চৰ পৰা চৌবিছ মাৰ্চলৈকে আপোনালোকৰ ভাগ্যৰ স্থানতে মৃতৰাশিষ্ট হ'ব এইটো এটা কাৰক ৰাশি হ'ব বুধৰ কাৰণে তাৰপিছত বুধগ্ৰহটো আকৌ মীনৰাশিত যাব চৌব্বিছ মাৰ্চ তাৰিখে সেইখিনি সময়ৰ পিছৰ পৰা মোটামুটি আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত ভালে দেখা যাব আপোনালোকৰ ইয়াতে দেখিবলৈ পাৰিছে কেতুগ্ৰহটো আছে যদিও কেটুগ্ৰহটো শূন্য দশমিক কিবা ডিগ্ৰীতহে আছে ইয়াতে বৰ্তমান কেতুগ্ৰহটো মানে এই যিটো বাউণ্ডেৰী হয় এই বাউণ্ডেৰীটোত আহিছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ দেহাৰ ক্ষেত্ৰত সেইটোৰ পৰা যিবিলাক অলপ প্ৰব্লেম পাই আছিলে যেনেকুৱা ধৰি লওক পেটৰ অসুখ কষ্টকৰ জ্বৰ চকুৰ অসুখ যিবিলাক হয় তাৰপিছত সংক্ৰমণ হোৱা যিবিলাক বেমাৰ সংক্ৰমণ মানে এটাৰ পৰা আন্তৰ তাত যিটো যায় তেনেকুৱা ধৰণৰ বেমাৰ বা অন্তৰত কৃমিৰ কাৰণে যিবিলাক ডিষ্টাৰবেঞ্চ পায় এনেকুৱা ধৰণৰ প্ৰব্লেম পাই আছিলে এতিয়া আৰু লাহে লাহে আৰু নাইকিয়া হৈ যাব আপোনালোকৰ কেটু গ্ৰহটো ইয়াৰ পিছত আপোনালোকৰ তেৰ এপ্ৰিল তাৰিখে ইয়াতে আহিব চ' তাৰপিছৰ পৰা আপোনালোকৰ নিশ্চয় আপোনালোকৰ বেমাৰ আজাৰৰ ক্ষেত্ৰত নিশ্চয় সকাহ পাব বৰ্তমান সময়ছোৱাত কেটোৰ যিহেতু আপোনালোকৰ ৰোগৰ স্থানত প্ৰভাৱ আছিলে সেইকাৰণে ৰোগৰ ক্ষেত্ৰত যিবিলাক বেমাৰ আজাৰ হৈছিলে আপোনালোকৰ সচৰাচৰ কি বেমাৰ হৈছিলে ধৰিব পৰা নাছিলে তেনেকুৱা ধৰণৰ সচৰাচৰ সেইটোৱে বেমাৰ দিয়ে তাৰমানে আপোনালোকে বহুবাৰ শুনিব পাৰিছে যে আপোনালোকে ডক্টৰৰ তাত গ'ল বা টেষ্ট কৰালে তাৰপিছত আকৌ একো কি বেমাৰ হৈছে ডক্টৰেও ধৰিব নোৱাৰিলে আপুনিও অকল মানে বেমাৰৰ ফিল্ডটো কৰি আছে বা বেমাৰে আপোনালোকক দিগদাৰ দি আছে কিন্তু ডক্টৰৰ তাত গ'লে ডক্টৰে কয় যে একো বেমাৰ হোৱা নাই এনেকুৱা ধৰণৰ ক্ষেত্ৰত কেতুৰ ফালৰ পৰা বেমাৰবিলাক বেছিভাগে দেখা যায় এতিয়া যদি আপোনালোকৰ চাওঁ আপোনালোকৰ ইনকাম আৰু ধনস্থানৰ ক্ষেত্ৰত ইনকাম চোৱা যায় একাদশ ঘৰৰ পৰা আৰু ধন চোৱা যায় এই দ্বিতীয় ঘৰৰ পৰা ধন মানে ছেভিংছ বা আপোনালোকৰ যিটো জমা জৰি টকা পইচা কিমান আপোনালোকৰ তাত ৰ'ব এইটো চোৱা যায় এই দ্বিতীয় ঘৰটোৰ পৰা আৰু একাদশ ঘৰৰ পৰা চোৱা যায় আপোনালোকৰ কিমান ইনকামিং গেইন যিটো আপোনালোকৰ ভিতৰত মানে আহিছে মানে বাহিৰৰ টকা ভিতৰতো আপোনাৰ তাত আহিছে সেইটো হৈছে যিটো লাভ চোৱা যায় ইয়াৰ পৰা আপোনালোকৰ ইচ্ছা পূৰ্তিও চোৱা যায় আপোনালোকৰ যিবিলাক ইচ্ছা থাকিব মনৰ ইচ্ছাবিলাক কেনেকুৱাকৈ পূৰ্ণ হৈছে এইবিলাক চোৱা যায় তাৰপিছত ইয়াতে আপোনালোকে দেখিবলৈ পাৰিছে যে মংগল গ্ৰহটো আপোনালোকৰ কাৰণে ইনকামৰ স্থানৰ অধিপতি মংগল গ্ৰহটো বৰ্তমান ইয়াতে আছে আৰু এই অষ্টম ঘৰতে গোটেই মাহে থাকিব এইখিনি সময়ছোৱাত মংগল গ্ৰহটো আপোনালোকৰ যিহেতু কৰ্মস্থানৰ ভাগ্যৰ স্থানৰ অধিপতি হয় ইয়াতে আছে ইয়াতে মানে বিপৰীত ৰাজ বনাইছে এটা ষষ্ঠ ঘৰৰ অধিপতি অষ্টম ঘৰত আছে সেইটো এটা বিপৰীত ৰাজ যুগ তাৰমানে আপোনালোকে ইনকামৰ ক্ষেত্ৰত যদি মংগলৰ ৰিলেটেড ফিল্ডত জড়িত হৈ আছে যেনেকুৱা ধৰি লওক সেনা পুলিচ ড্ৰাইভাৰ কাৰ্পেণ্টৰ ভূমি যাত্ৰা দাঁত ইটাৰ ভাটা বেকাৰী জুই বিভাগ মেকানিকেল ইঞ্জিনিয়াৰ অস্ত্ৰোপচাৰ ৰিলেটেড ডক্টৰ বা ব্লাড বেংকৰ কোনোবা কাম কৰে এনেকুৱা ধৰণৰ ক্ষেত্ৰত যদি জড়িত হৈ আছে তেতিয়াহ'লে এইখিনি সময়ছোৱাত বিপৰীত পৰিস্থিতিত মানে কষ্টৰ মাজেদি গৈ আপোনালোকে নিশ্চয় ধন অৰ্জনৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব এতিয়া যদি চাওঁ আপোনালোকৰ ছেভিংছৰ ঘৰৰ ক্ষেত্ৰত তাৰমানে দ্বিতীয় ঘৰৰ ক্ষেত্ৰত যদি চাওঁ ছেভিংছৰ ঘৰৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে চন্দ্ৰগ্ৰহটো চন্দ্ৰগ্ৰহটো যিহেতু দুইসমূহ চাৰিভাগৰ একদিনৰ মূৰে মূৰে এটা ৰাখি সলনি কৰি থাকে চন্দ্ৰৰ ক্ষেত্ৰত ইয়াতে নাচায় মই আপোনালোকৰ এতিয়া কৈছোঁ যে ইয়াতে কাৰ কাৰ দৃষ্টি আছে ইয়াতে পাঁচটা গ্ৰহৰ দৃষ্টি আছে ইয়াতে এই পাঁচটা গ্ৰহৰ ইয়াতে যিহেতু দৃষ্টি আছে বুধ গ্ৰহটো ছয় তাৰিখে ইয়াত গুচি যাব চন্দ্ৰগ্ৰহটো দুই দিনৰ পিছতে ইয়াতে গুচি যাব ঠিক আছে চ' বাকী এইকেইটা গ্ৰহৰ যিকেইটা মংগল শনি আৰু শুক্ৰ এইকেইটা গ্ৰহৰ গোটেইটো মাহেই ইয়াতে আপোনালোকৰ ধনস্থানৰ দৃষ্টি থাকিব শুক্ৰ গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ধনস্থানত থকাটো এটা বহুত ভাল হ'ল কাৰণ আপোনালোকৰ এই লগ্নৰ কাৰণে আপোনালোকৰ ৰাশিৰ কাৰণে মিথুন ৰাশিৰ কাৰণে শুক্ৰ গ্ৰহটো হৈছে বুদ্ধি স্থানৰ অধিপতি আৰু আপোনালোকৰ যিটো খৰচৰ বা বিদেশৰ স্থানৰো অধিপতি এতিয়া ধনস্থানত শুক্ৰৰ দৃষ্টি বহুত ভাল হ'ল শনি গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ধনস্থানত আছে শনি গ্ৰহটো হৈছে আপোনালোকৰ এইটো ভাগ্যৰ স্থানৰ অধিপতি এইখিনি সময়ছোৱাত আপোনালোকে শুক্ৰ আৰু শনি গ্ৰহটোৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফলে লাভ কৰিব পাৰিব যিসকলৰ শুক্ৰ বা শনিৰ দশান্তৰ দশা চলি আছে মহাদশান্তৰদশা প্ৰত্যন্তৰ দশা যদি চলি আছে তেতিয়াহ'লেও আপোনালোকে ধনৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিবলৈ পাৰিব শনি গ্ৰহটোৱে আপোনালোকে কষ্টৰ ঘৰৰ অধিপতি যিহেতু হয় আপোনালোকে এইখিনি সময়ছোৱাত অলপ কষ্টৰ মাজেদি আপোনালোকে ইনকামৰ ক্ষেত্ৰত বা আপোনালোকে ছেভিংছৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব শনি গ্ৰহটোৰ সপ্তম দৃষ্টি আছে আপোনালোকৰ এই ধনস্থানত চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ধনৰ ক্ষেত্ৰত কিছুমান অনাহকত কষ্ট হ'ব পাৰে অনাহকত খৰচ হ'ব পাৰে চ' সেইকাৰণে এইখিনি সময়ছোৱাত অলপ আপোনালোকে সাৱধান হ'ব তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো ইয়াৰ পৰা আহি আপোনালোকৰ ভাগ্যৰ স্থানত ইয়াতে এটা কাৰক ৰাশিতে বহি আছে কুম্ভ ৰাশি বৃহস্পতি গ্ৰহটোৱে বহুত ভাল ফল দিয়ে লগতে সূৰ্য গ্ৰহটো আপোনালোকৰ বৃহস্পতিৰ লগতে পোন্ধৰ মাৰ্চ তাৰিখলৈকে ইয়াতে থাকিব এইখিনি সময়ছোৱাত আপোনালোকৰ চৰকাৰী চাকৰিৰ কাৰণে বহুত ভাল হ'ল এইটো ঘৰত দৃষ্টি আছে কেটুগ্ৰহটো কেটুগ্ৰহটোৰ যেতিয়া দৃষ্টি থাকে কৰ্মস্থানত আপোনালোকৰ কৰ্মস্থানত অলপ কামৰ লোড বাঢ়ি যায় বা শ্ল' প্ৰগ্ৰেছ দিয়ে আপোনালোকে যিমানখিনি প্ৰগ্ৰেছ কৰিব বিচাৰি আছে সিমানযোৰে আগবাঢ়িব নোৱাৰে প্ৰব্লেমটো হৈছে সিমানখিনিয়ে চ' কেটুগ্ৰহটো কিন্তু হঠাতে আপোনালোকৰ কাৰণে কৰ্মস্থানত সুযোগ সুবিধাও আনি দিব পাৰে আপোনালোকৰ জন্মকুণ্ডলীত কেটুৰ স্থিতি ভাল হ'ব লাগিব তেতিয়া আপোনালোকে নিশ্চয় নতুন নতুন সুযোগ সুবিধা পাব কেটো গ্ৰহটো ইয়াতে বৰ্তমান আছে যদিও ইয়াৰ পৰা দুটা ভাৱৰ মধ্যত আহিব যায় আছে ভাৱৰ মানে একচুৱেলি সন্ধিত আহিব গৈ আছে বৰ্তমান আহিছে জিৰ' ডিগ্ৰীতে আছে চ' আহিব তেৰ এপ্ৰিল তাৰিখে আপোনালোকৰ পঞ্চম ঘৰত আহিব চ' কেতুগ্ৰহটো দৃষ্টিৰ কথা ইমান এটা মই ইয়াতে কৈ নাথাকোঁ আপোনালোকৰ পোন্ধৰ তাৰিখৰ পিছত ৰবি গ্ৰহটো যেতিয়া ইয়াতে কৰ্মস্থানত আহিব চৰকাৰী চেক্টৰৰ ক্ষেত্ৰতো আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব বৃহস্পতি গ্ৰহটো আহিব কিন্তু নেক্সট মাহত আহিব এপ্ৰিলৰ তেৰ তাৰিখে আহিব চ' বৃহস্পতি আৰু ৰবি ৰবি গ্ৰহটো যেতিয়া ইয়াত আহি গ'ল তাৰপিছত ৰবি গ্ৰহটো এনেকুৱাকৈ আপোনালোকে ইনকামৰ ঘৰতো যাব ইচ্ছা পূৰ্তিৰ ঘৰতো যাব বৃহস্পতি তেতিয়া আপোনালোকৰ ইয়াতে শংখ পঞ্চম অভ্ৰুযযোগ বনাব কিন্তু নেক্সট মাহতহে এপ্ৰিলৰ মাহৰ তেৰ তাৰিখৰ পিছত চ' সেইখিনি সময়ছোৱাত আপোনালোকৰ ক্ষেত্ৰতো ধনৰ ক্ষেত্ৰত বিশেষকৈ কৰ্মস্থান জৰিয়তে বৃহস্পতি ৰিলেটেড ক্ষেত্ৰত আপোনালোকে অতি সহজে ছাকচেছ লাভ কৰিব পাৰিব বৃহস্পতি ৰিলেটেড ক্ষেত্ৰবিলাক হৈছে শিক্ষকতা পুৰোহিত ন্যায়ালয় টকা পইচা ৰিলেটেড যিবিলাক কাম হয় বা মেনেজাৰ এচিষ্টেণ্ট সোঁতৰ ব্যৱসায় ফল তৰকাৰী পণ্ডিত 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 মানে যিবিলাক শিক্ষক থাকে বা কিছুমান গুৰুৰ নিচিনা যিসকলে কাম কৰে ৰাজনীতিক ক্ষেত্ৰতো আপোনালোকে লাভ কৰিব পাৰিব মনোবিজ্ঞানী বা যিটো চাইক'লজি বিভাগ হয় সেইবিলাক চেক্টৰৰ সৈতে যদি জড়িত হৈ আছে তাতেও ভাল কাম কৰিব পাৰিব মানৱ উন্নয়ন বা যিটো ছ'চিয়েল ৱেলফেয়াৰ বা আপোনালোকৰ যিবিলাক ছ'চিয়েল ৱেলফেয়াৰ ৰিলেটেড কামত যদি জড়িত হৈ আছে বা মানৱ উন্নয়ন মানে বুজি পাইছে এটা হৈছে এডুকেশ্যন এডুকেশ্যনটো মানৱ উন্নয়নৰ বিভাগ তাৰমানে মানুহৰ যিটো উন্নতি সাধন কৰা যায় ঠিক আছে মানুহক যোগ্য বনোৱা যায় এনেকুৱা ধৰণৰ ক্ষেত্ৰতো বৃহস্পতিৰ ফালৰ পৰা চোৱা যায় চ' মুঠতে ক'বলৈ গ'লে মেইনলি আপোনালোকে চাব যে শিক্ষকতা বা বেংকিং চেক্টৰ আপোনালোকে নিশ্চয় বহুত ভাল ফল লাভ কৰিব পাৰিব যিসকলে টেটৰ থ্ৰোৰে আপোনালোকে চাকৰি পাব বিচাৰি আছিলে এইখিনি সময়ছোৱাত বৃহস্পতিৰ ফালৰ পৰা আপোনালোকে নিশ্চয় বহুত ভাল সুযোগে লাভ কৰিব পাৰিব আপোনালোকে কেৱল অলপ কষ্ট কৰিব কাৰণ বৃহস্পতি গ্ৰহটো আপোনালোকৰ কৰ্মস্থানৰ অধিপতি হয় তাৰ পৰা দ্বাদশস্ত যিহেতু হৈ আছে অলপ বিচাৰিব লাগিব তাৰমানে এটা গ্ৰহ যিটো ভাৱৰ অধিপতি হয় তাৰ পৰা দ্বাদশস্ত হৈ আছে তাৰ পৰা লাভটো পাবলৈ হ'লে লাভটোতো অভিয়াচলিয়ে দিব ভাল স্থান হ'লে কিন্তু অলপ কষ্ট বেছি কৰিবলগীয়া হয় বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বহুত ভাল ফলে আপোনালোকে পাব পাৰিব এতিয়া যদি চাওঁ আপোনালোকৰ প্ৰেম বা বিবাহৰ ক্ষেত্ৰত এতিয়া প্ৰেমৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো আপোনালোকে ইয়াতে দেখিবলৈ পাৰিছে যে ইয়াৰ পৰা গৈ আপোনালোকৰ ইয়াতে অষ্টম ঘৰত আছে ইয়াতে বৰ্তমান সময়ছোৱাত শুক্ৰগ্ৰহটি ইয়াতে আছে যদিও নেক্সট মাহত আকৌ আহিব বৰ্তমান সময়ছোৱাত ইমান এটা ভাল নহ'ল আপোনালোকৰ জীৱনসংগী স্থানৰ অধিপতি বৃহস্পতি ইয়াতে আছে এইটো মাহত তাৰমানে মাৰ্চৰ মাহত বি বিবাহ বা প্ৰেমৰ ক্ষেত্ৰত বৰ এটা ভাল নহ'ল বৰ্তমান সময়ছোৱাত প্ৰেমৰ ক্ষেত্ৰতো অলপ চিন্তাই দেখা দিব পাৰে বৃহস্পতিৰ ফালৰ পৰা বৰ্তমান সময়ছোৱাত আপোনালোকে অলপ অলপ প্ৰব্লেম ফেচ মানে কৰিব লগা পৰিব পাৰে তাৰমানে কেনেকুৱা হৈ যায় আপোনালোকে যদি কাৰোবাৰ প্ৰেমিক বা প্ৰেমিকা আছে তেতিয়াহ'লে বিবাহৰ ক্ষেত্ৰত যদি ভাবিছে বৃহস্পতিৰ ফালৰ পৰাও বৰ্তমান ইমান এটা নহয় তাৰমানে ইয়াৰ পৰা তৃতীয় স্থ হৈছে এইটো বৃহস্পতি চ' অলপ কষ্ট বেছি দিব কষ্ট বেছি কৰাইহে আপোনালোকে বিবাহৰ ক্ষেত্ৰত আগবাঢ়িব পাৰিব বা যিসকলে বিবাহৰ ক্ষেত্ৰত দিন ঠিক কৰিছে তেওঁলোকৰ ক্ষেত্ৰতো কৈছোঁ যে আপোনালোকৰ ক্ষেত্ৰত বিবাহৰ ক্ষেত্ৰত অলপ কষ্ট অধিক কৰিবলগীয়া হ'ব বৰ্তমান সময়ছোৱাত প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত বৰ এটা উত্তম বুলি নকওঁ বৰ্তমান সময়ছোৱাত অলপ আপোনালোকৰ কষ্ট আছে এতিয়া যদি চাওঁ আপোনালোকৰ সাধাৰণ শিক্ষা বা উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি বুধ গ্ৰহটো আপোনালোকে ইয়াতে অষ্টম ঘৰত দেখিব পাৰিছে কিন্তু ছয় তাৰিখে আকৌ বুধ গ্ৰহটো যেতিয়া ভাগ্যৰ স্থানত যাব তেতিয়া আপোনালোকে বহুত ভাল ফালে লাভ কৰিব পাৰিব বা স্বাস্থ্যৰ প্ৰতিও যিটো উন্নতি দেখা যাব আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও সেইখিনি সময়ছোৱাত মজবুত হ'ব মানে ছয় মাৰ্চ তাৰিখৰ পৰা আপোনালোকৰ চৌবিছ মাৰ্চ তাৰিখলৈকে তাৰপিছত বুধ গ্ৰহটো আকৌ আপোনালোকৰ কৰ্মস্থানত দিব তেতিয়াও ভাল হ'ল সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত মুঠতে আপোনালোকৰ ছয় মাৰ্চ তাৰিখৰ পৰা চৌবিছ মাৰ্চ তাৰিখলৈকে বহুতেই ভাল হ'ল তাৰ পিছৰ সময়ছোৱাক বুধগ্ৰহটোৰে আপোনালোকৰ সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত দৃষ্টি থাকিব চ' বুদ্ধিমত্তাৰ কাৰক বা যিটো ইণ্টেলিজে ইণ্টেলিজেঞ্চৰ কাৰক বুধ গ্ৰহটোৱে আপোনালোকৰ যিহেতু সাধাৰণ শিক্ষাৰ ঘৰত দৃষ্টি দিব আপোনালোকে বহুত ভাল ফল লাভ কৰিব পাৰিব শুক্ৰ গ্ৰহটো বৰ্তমান সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত বা বুদ্ধিমত্তাৰ স্থানৰ অধিপতি হয় আপোনালোকৰ কষ্টৰ ঘৰত যিহেতু আছে আৰু এইটো ঘৰত মানে বৃহস্পতি গ্ৰহটোৰ দৃষ্টি আছে মই আপোনালোকক দেখুৱাই দিছোঁ বৃহস্পতি গ্ৰহটোৰ নৱম দৃষ্টি আছে সেইকাৰণে বৰ্তমান সময়ছোৱাত আপোনালোক অলপ চেষ্টা কৰক উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভাল লাভ কৰিব পাৰিব মানে উচ্চ শিক্ষাৰ ক্ষেত্ৰত যদি আপোনালোকে ভাল এটা ইনষ্টিটিউটত নাম লগাব বিচাৰি আছে সেইটো ক্ষেত্ৰতো আপোনালোকে পাৰিব কেৱল অলপ চেষ্টা অধিক লাগিব চ' আজিৰে ভিডিঅ'টোত মিথুন ৰাখিৰ লোকসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব গোটেইখিনি জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্য ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ